কেনেকৈ কি হ'ল মানে আমি ইয়াৰ পৰা পিকনিক খাবলৈ বুলি ওলাই গৈছিলোঁ তিনিটা পাঁচমানত ইয়াৰ পৰা গৈছোঁ চব ফাৰ্ষ্টতে টিলিঙা মন্দিৰত সোমাই পেলানি সকলো মিলি পেলানি মানে ক'ৰবাত খানা খোৱাৰ কথা কৈছিলে তাৰপৰা মই যোৱা কথা নাছিলে মানে মই পটককৈ ওলাইছোঁ মামীহঁতৰ লগত যাবলগীয়া হ'ল তাৰপৰা সেয়াই আৰু ৰাস্তাত গৈ থাকোঁতে এনেকুৱা হৈ গ'ল মানে মই টোপনিতে আছিলোঁ মই একো গমেই নাপাওঁ কেনেকৈ কি হ'ল মানে মই একো বুজিয়ে নাপালোঁ মই হাৰ পাই দেখিছোঁ মোৰ লগৰজনী মোৰ গাত পৰি আছে তাৰ কাষত মোৰ ঘূৰি পৰি আছে চব মানে লেবেজান মই ভাবিছোঁ কি মানে মই যে জীয়াই আছোঁ মই সেইটোও ভবা নাই মানে লেবেজান হৈ গ'ল আপোনালোকেতো ইতিমধ্যে গম পাইছে যে তেওঁৰ গাঁৱত এটা শোকাবহ বৰ দুৰ্ঘটনা সংঘটিত হ'ল আৰু যিহেতু বনভোজকাৰীৰ দলটোৱে পুৱতি নিশাই ৰাওনা হৈছিল তেওঁলোকৰ মানে গতন্ত্ৰস্থলীলৈ কিন্তু তেওঁলোকৰ আশা নিৰাশা হ'ল তেওঁলোকে বাটতেই দুৰ্ঘটনা সংঘটিত হ'ল আৰু বাৰজনৰ মৃত্যু হ'ল সকলোকেতো সকলো কথাখিনি গম পাইছে যে ভাবক এখন গাঁৱৰ কিমানকেইজন মানুহ জ্বলি গ'ল কোনোবা কাৰোবাৰ দেউতাক মৰিছে কোনোবা জীয়েক মৰিছে একেখন ঘৰৰ দুই তিনিজনকৈ ব্যক্তি ট'টেল এঘাৰজন নে বাৰজন আৰু বহুত কেইজন ব্যক্তিয়ে এতিয়াও আই চি ইউ যুঁজি আছে ভাবক তেনেকুৱা এটা দিন আৰু আপোনালোকে নিজেই গম পাইছে যে প্ৰায়বিলাক দুৰ্ঘটনা সংঘটিত হয় মানে মাজ ৰাতি শেষ ৰাতি হয়নে আগৰ দুৰ্ঘটনাবিলাকতো জোনমণিৰ যেতিয়া কাণ্ড হৈছিলে তাৰপিছতো আৰু ছজন মানে ষ্টুডেণ্ট মৰিছিলে গুৱাহাটীৰ আপোনালোকৰ নিশ্চয় মনত আছে সেইটো শেষ ৰাতি সংঘটিত হৈছিলে আৰু এটা কথা আমি গম পাইছোঁ যে এয়াৰ এক্সিডেণ্টৰ মূল কাৰণ হৈছে ট্ৰাকখন ট্ৰাকখন যিহেতু তেওঁ ৰং চাইডত আহি আছিলে আৰু ইমান বেছি স্পীডত গৈছিলে আৰু দুইখন টাকৰ সন্মুখ মানে সন্মুখাসন্মুখী চ' দেখিছে আপোনালোকে নিজে গম পাইছে যে গাড়ীখন দেখি কেনেকুৱা অৱস্থালৈ গুচি গৈছে গতিকে এতিয়া আমাৰ মানে চৰকাৰৰ ফালৰ পৰা আৰক্ষী প্ৰশাসনৰ পৰা এটা ষ্টপ কেইবাটাও ষ্টপ দিয়া গৈছে বাৰুতে যে মানে কি নিয়ৰ যেতিয়া মানে শেষ হ'ব তেতিয়াহে পিকনিক চলিলে যাব পাৰিব আৰু নিয়ৰ মানে শেষ হোৱা হোৱা আগতেই মানে ঘৰত সোমাবহি লাগিব এনেকুৱা ধৰণৰ দিছে সেইটো বস্তু বহুত আগতেই দিব লাগিছিল কাৰণ বহুতে বা দূৰ দূৰণিলৈ পিকনিক খাবলৈ যায় বৰ সোনকালে আহিবলগীয়া হৈ যায় চ' মৃত্যু মুখত সাৱটি ল'বলগীয়া হৈ যায় নহয় জানো আৰু ইমান ধুনীয়াকৈ হাঁহি ফূৰ্তি কৰি তেওঁলোক গৈছিল তেওঁলোকে জানিছিল নেকি যে তেওঁলোকৰ মৃত্যু ৰখি আছে সঁচাকৈ বহুত বেছি বেয়া লাগে আৰু তেওঁলোকে এতিয়া নতুন বছৰ আহিলে বা খানা খাবলৈ তেওঁলোকে এনেকৈ পিকনিক খাবলৈ তেওঁলোকে বহুত বাৰ ভাবিব লাগিব তেওঁলোকে সেই বস্তুটো তেওঁলোকৰ জীৱনৰ কাৰণে কালি আমনিখন নামি আহিলে আপোনালোকে নিশ্চয় ব্যক্তিসকলৰ ভাষ্য শুনা পাইছেই সকলোখিনি দুখ লগা পৰিস্থিতি বহুত বেছি বেয়া লাগিলে আৰু গতিকে যিসকল ব্যক্তিৰ মৃত্যু হ'ল তেওঁলোকৰ আত্মাৰ সদগতিৰ প্ৰাৰ্থনা কৰিলোঁ আৰু যিসকল ব্যক্তি আই চি ইউত আছে তেওঁলোক যাতে অতি সোনকালে সুস্থ হৈ উঠে সেইটোৱে বিচাৰোঁ কাৰণ সঁচাকৈ মৃত্যুৰ দুখ সঁচাকৈ বহুত বেছি ভয় লগা গতিকে আপোনালোকে ভাবক গাঁওখনৰ অৱস্থা কেনেকুৱা হৈ গৈছে আপোনালোকে নিজেই দেখিছে ভিডিঅ'বোৰত গম পাইছে যে কেনেকুৱা এটা সৃষ্টি হৈছে একেলগে একেটা জেগাতে বাৰখন চিটা ভাবকচোন গতিকে এনেকুৱা যে কাৰো লগত নহওক গতিকে আমি সেইটোৱে বিচাৰোঁ আৰু নতুন বছৰ হোৱাৰ পৰা আৰু আৰু এটা ঘটনা শুনা পালোঁতো বাহিৰৰ হয় একেলগে ছজন নে সাতজন ছাত্ৰৰ মৃত্যু হৈছে সঁচাকৈ বহুত বেছি বেয়া লাগিছে এনেকুৱা ঘটনা মানে কিহৰ কাৰণে সংঘটিত হ'বলৈও পায় বা আৰক্ষী প্ৰশাসনে তো আপোনালোকে জানে যে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ ফলততো হেৰি কৰিয়ে আহিছে ন যে মানে কি মুখত আগৰ যিটো হেৰি উলিয়াইছে কিন্তু সেইখিনি যিখিনি জেগাত এক্সিডেণ্ট হৈছিল তাত কিন্তু মানে কি হ'ল এইবোৰ কৰা হোৱা নাছিল নেকি বা তেওঁলোকে এইবোৰ খাইছিল নে নাই সেইটো আমি একো গম পোৱা নাই আৰু মানে কি হৈছিলে স্পীড লিমিট বান্ধি দিয়া হোৱা নাছিল নেকি বাৰু সেইখিনি জেগাত কাৰণ গাড়ীখন ইখনে ইখন গাড়ী খুন্দা মৰা অৱস্থাটো দেখিয়ে গম পাই যায় যে স্পী পূৰা স্পীডত আহিছে গতিকে বহুত বেছি বেয়া লাগিলে আৰু কি কৰিব আমাৰ হাতত আৰু দুখ কৰা বাৰিতো আৰু একো উপায় নাই নহয় জানো যি পৃথিৱীৰ পৰা গুচি গ'ল তেওঁলোকতো কেতিয়াও নাহে ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব মই